নমস্কার জানাইছো আপোনালোক সকলোকে আইজেড টেকনিক্যাল লৈ আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। সো ভিউয়াৰসকল, ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। ভিউয়াৰসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখাম আপোনালোকে কেনেকৈ আপোনালোকৰ ভোটাৰ আইডিৰ নামটো, অৰ্থাৎ ভিউয়াৰসকল আপোনালোকৰ ভোটাৰ আইডিৰ এড্ৰেছটো এখন কনষ্টিটুৱেঞ্চিৰ পৰা আন এখন কনষ্টিটুৱেঞ্চিলৈ আপোনালোকে কেনেকৈ ট্ৰান্সফাৰ কৰিব পাৰে, অৰ্থাৎ এখন সমষ্টিৰ পৰা আপোনালোকে কেনেকৈ আন এখন সমষ্টিলৈ ট্ৰান্সফাৰ কৰিব পাৰে, ভিউয়াৰসকল আপোনালোকে কেনেকৈ শ্বিফ্ট কৰিব পাৰে স্থায়ীভাৱে আপোনালোকৰ নামটো এখন সমষ্টিৰ পৰা আন এখন সমষ্টিলৈ আপোনালোকে কেনেকৈ ট্ৰান্সফাৰ কৰিব পাৰে, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ গোটেইখিনি প্ৰচেছ দেখুৱাবলৈ চেষ্টা কৰিম। ভিউয়াৰসকল, ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ, উইদাউট স্কিপত আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। ভিউয়াৰসকল আপোনালোকে মন দিব, ভিউয়াৰসকল যদি আপোনালোকে আপোনালোকৰ নামটো এখন সমষ্টিৰ পৰা আন এখন সমষ্টিলৈ আপোনালোকে ট্ৰান্সফাৰ কৰি আছে, তেন্তে ভিউয়াৰসকল আপোনালোকে ফৰ্ম 6 আপোনালোকে ফিল আপ কৰিব লাগিব। আৰু ভিউয়াৰসকল যদি আপোনালোকে আপোনালোকৰ নামটো সমষ্টিৰ ভিতৰত আপোনালোকে ট্ৰান্সফাৰ কৰি আছে, ট্ৰান্সফাৰ উইদিন এছেম্বলি যদি আপোনালোকে কৰি আছে, তেন্তে ভিউয়াৰসকল আপোনালোকে ফৰ্ম 8A আপোনালোকে ফিল আপ কৰিব লাগিব। তো ভিউয়াৰসকল, মই আপোনালোকক গোটেইখিনি প্ৰচেছ মই আপোনালোকক দেখুৱাই দি আছোঁ আপোনালোকে কেনেকৈ কি কৰিব লাগিব। তো ভিউয়াৰসকল, এই কামখিনি কৰাৰ আগতে আপোনালোকে চিম্পলি হিচাপত প্ৰথমতে আপোনালোকে NBSPত এটা আপোনালোকে একাউণ্ট ক্ৰিয়েট কৰি ল'ব, আপোনালোকে ইজি হিচাপত কৰিব পাৰে। তো একাউণ্টটো ক্ৰিয়েট কৰাৰ পিছত কি কৰিব লাগে মই আপোনালোকক দেখুৱাই দি আছোঁ। ভিউয়াৰসকল, একাউণ্টটো আপোনালোকে যেতিয়া ক্ৰিয়েট কৰিব, ক্ৰিয়েট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন ইণ্টাৰফেচ আহি যাব, যেতিয়া আপোনালোকে লগইন হৈ যাব, লগইন হোৱাৰ পিছত ভিউয়াৰসকল আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহি যাব, NBSPৰ ৱেবছাইটটো অ'পেন হৈ যাব, ফ্ৰণ্ট পেজটো অ'পেন হৈ যাব। তো ভিউয়াৰসকল, প্ৰথমতে আপোনালোকে কি কৰিব লাগিব, আপোনালোকে ফৰ্মছত যাব, ফৰ্মছত যোৱাৰ পিছত আপোনালোকে বহুকেইটা ইয়াত ফৰ্ম দেখিবলৈ পাব। তো ভিউয়াৰসকল চিম্পলি হিচাপত আপোনালোকে ফৰ্ম 6টো আপোনালোকে অ'পেন কৰিব লাগিব। যিহেতু ভিউয়াৰসকল এতিয়া মই আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ বেলেগ এখন সমষ্টিৰ পৰা আন এখন সমষ্টিলৈ আপোনালোকৰ নামটো ট্ৰান্সফাৰ কৰিব পাৰে। তো ভিউয়াৰসকল আপোনালোকে ফৰ্ম 6টো আপোনালোকে অ'পেন কৰিব লাগিব। তো ভিউয়াৰসকল ফৰ্ম 6টো অ'পেন হোৱাৰ পিছত ইয়াত আপোনালোকে প্ৰথমতে আপোনালোকৰ লেংগুৱেজটো চিলেক্ট কৰি ল'ব, ইংৰাজী আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত ভিউয়াৰসকল ইয়াত আপোনালোকে দেখিবলৈ পাব, ইয়াত আপোনালোকৰ ষ্টেট বহুৱাব, ডিষ্ট্ৰিক্ট বহুৱাব, এছেম্বলি আপোনালোকে ইয়াত বহুৱাই ল'ব। য'ত ভিউয়াৰসকল আপোনালোকে নতুনকৈ আহিছে আপোনালোকৰ নতুন গড়ৰ এড্ৰেছ হিচাপত আপোনালোকে এইখিনি বহুৱাই ল'ব, আপোনালোকৰ যোনটো এছেম্বলি হয় আপোনালোকৰ এছেম্বলি বহুৱাব, ডিষ্ট্ৰিক্ট বহুৱাব আৰু আপোনালোকৰ ষ্টেটটো ইয়াত বহুৱাই ল'ব। তাৰপিছত ভিউয়াৰসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে, ডিউ টু শ্বিফটিং ফ্ৰম এনাদাৰ কনষ্টিটুৱেঞ্চি আপোনালোকে চিলেক্ট কৰি ল'ব। যিহেতু আপোনালোকে বেলেগ এখন কনষ্টিটুৱেঞ্চিৰ পৰা আন এখন কনষ্টিটুৱেঞ্চিলৈ আহি আছে, তো ভিউয়াৰসকল আপোনালোকে এইটো চিলেক্ট কৰি ল'ব। তাৰপিছত ভিউয়াৰসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে মেণ্ডেটৰী পাৰ্টিকুলাৰ্ছ। ইয়াত ভিউয়াৰসকল আপোনালোকে আপোনালোকৰ নামটো ইয়াত প্ৰথমতে ইংৰাজীত বহুৱাই ল'ব, তাৰপিছত ভিউয়াৰসকল আপোনালোকে যোনটো লেংগুৱেজত আপোনালোকে বিচাৰিছে আপোনালোকৰ লেংগুৱেজটো আহি যাব। তাৰপিছত ভিউয়াৰসকল আপোনালোকে ইয়াত ছাইটত টিক কৰি আপোনালোকে শুধৰণি কৰিব পাৰে। তাৰপিছত ভিউয়াৰসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে নেইম অফ ৰিলেটিভ অফ এপ্লিকেণ্ট, এপ্লিকেণ্টজনৰ ৰিলেটিভৰ নেইমটো আপোনালোকে ইয়াত বহুৱাই ল'ব, আপোনালোকে যোনটো নাম বহুৱাব বিচাৰে নামটো আপোনালোকে ইয়াত বহুৱাই ল'ব। তাৰপিছত আপোনালোকৰ লেংগুৱেজত আপোনালোকে চেঞ্জ কৰি আপোনালোকে নামটো ইয়াত বহুৱাই ল'ব। তাৰপিছত ভিউয়াৰসকল টাইপ অফ ৰিলেশ্যন, ৰিলেটিভজনৰ লগত আপোনাৰ সম্পৰ্ক কি, হাজবেণ্ড, ফাদাৰ, মাদাৰ, যি হয় আপোনালোকে ইয়াত বহুৱাই ল'ব। তাৰপিছত ভিউয়াৰসকল ডেট অফ বাৰ্থ, আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত বহুৱাব লাগিব, এপ্লিকেণ্টজনৰ ডেট অফ বাৰ্থ আপোনালোকে ইয়াত বহুৱাই ল'ব। তাৰপিছত জেণ্ডাৰ অফ এপ্লিকেণ্ট, এপ্লিকেণ্টজনৰ জেণ্ডাৰ কি হয় আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব। তাৰপিছত ভিউয়াৰসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে পোষ্টেল এড্ৰেছ ৱেৰ এপ্লিকেণ্ট ইজ অৰ্ডিনাৰী ৰেচিডেণ্ট, য'ত ভিউয়াৰসকল আপোনালোক নতুনকৈ আহিছে সেই ঠাইখনৰ আপোনালোকে ইয়াত এড্ৰেছটো আপোনালোকে বহুৱাব লাগিব। তো ভিউয়াৰসকল ইয়াত আপোনালোকৰ ষ্টেট, ডিষ্ট্ৰিক্ট অট'মেটিকলি চিলেক্ট কৰা থাকিব, তাৰপিছত হাউচ নাম্বাৰ বহুৱাব, তাৰপিছত ষ্ট্ৰীট, এৰিয়া, লোকেলিটি আপোনালোকৰ যি হয় বহুৱাব, তাৰপিছত টাউন, ভিলেজ গোটেইখিনি আপোনালোকে ইয়াত বহুৱাই ল'ব, পোষ্ট অফিচ, পিনক'ড গোটেইখিনি আপোনালোকে ইয়াত বহুৱাই ল'ব। তাৰপিছত ভিউয়াৰসকল আপোনালোকে ইয়াত দেখিবলৈ পাইছে পাৰ্মানেণ্ট এড্ৰেছ অফ এপ্লিকেণ্ট, আপোনালোকৰ পোষ্টেল এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি ছেইম হয় আপোনালোকে ছেইম এজ এবভত আপোনালোকে ক্লিক কৰি দিব, ওপৰত যেনেকুৱা আছে আপোনালোকৰ তলতো তেনেকুৱা আহি যাব। তাৰপিছত ভিউয়াৰসকল ইয়াত আপোনালোকে দেখিবলৈ পাব ইপিক নাম্বাৰ ইফ ইছুড, যদি আপোনাৰ ভোটাৰ আইডি আছে তেন্তে আপোনালোকে ভোটাৰ আইডিৰ পৰা ভোটাৰ আইডি নাম্বাৰটো ইয়াত বহুৱাই ল'ব, ইপিক নাম্বাৰটো বহুৱাই ল'ব। তাৰপিছত ভিউয়াৰসকল ফেমিলি অৰ নাইবাৰ ইপিক নাম্বাৰ, আপোনালোকৰ পৰিয়ালৰ যিকোনো এজন মানুহৰ আপোনালোকে ভোটাৰ আইডি নাম্বাৰটো আপোনালোকে ইয়াত বহুৱাই ল'ব, য'ত আপোনালোকে নতুনকৈ আহিছে সেই ঠাইখনৰ আপোনালোকে কোনোবা ফেমিলিৰ আপোনালোকৰ মেম্বাৰৰ আপোনাৰ ভোটাৰ আইডি নাম্বাৰটো আপোনালোকে ইয়াত বহুৱাই ল'ব। বা ভিউয়াৰসকল আপোনালোকৰ ওচৰ চুবুৰীয়া কোনোবাৰ আপোনালোকে ভোটাৰ আইডি নাম্বাৰটো ইয়াত বহুৱাই দিলেও হৈ যাব।
ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ মোবাইল নাম্বাৰ অপচনেল আছে, ইমেইল আইডিও অপচনেল আছে। আপোনালোকে মোবাইল নাম্বাৰটো দি ল'ব, ইয়াত আপোনালোকে মোবাইল নাম্বাৰটো বহুৱাই ল'ব। তাৰপিছত বিয়ার্সসকল আপলোড সাপোর্টিং ডকুমেন্ট, আপোনালোকে এটা ডকুমেন্ট আপোনালোকে আপলোড কৰিব লাগিব। প্ৰথমতে বিয়ার্সসকল ইয়োর ফটোগ্রাফ, আপোনালোকৰ ফটোগ্রাফটো আপোনালোকে আপলোড কৰিব লাগিব। তাৰপিছত আপোনালোকৰ এজ প্ৰুফ, বার্থ সার্টিফিকেট, মার্কশিট, আপোনালোকে পেন কার্ড, ড্রাইভিং লাইসেন্স, যিকোনো এটা আপোনালোকে আপলোড কৰিব পাৰিব, আপোনালোকে আপলোড কৰি ল'ব। এড্রেস প্ৰুফৰ কাৰণে আপোনালোকে ইণ্ডিয়ান পাসপোর্ট, ড্রাইভিং লাইসেন্স, রেশন কার্ড, রেন্ট এগ্রিমেন্ট, ওয়াটার বিল, টেলিফোন বিল, ইলেকট্রিসিটি বিল, আপোনালোকে যিকোনো এটা ডকুমেন্ট আপোনালোকে আপলোড কৰিব পাৰিব। 5 MB ভিতৰত আপোনালোকে আপলোড কৰি ল'ব, হৈ যাব। তাৰপিছত বিয়ার্সসকল আই এম এ চিটিজেন অফ ইণ্ডিয়া এণ্ড প্লেচ অফ মাই বার্থ ইজ, আপোনালোকৰ য'ত জন্ম হৈছে আপোনালোকে সেই ঠাইখন আপোনালোকে এড্রেস আপোনালোকে দি ল'ব। য'ত আপোনালোকে আগতে আছিলে সেই ঠাইখন আপোনালোকে এড্রেস দিব, টাউন বা ভিলেজ আপোনালোকৰ গাঁৱৰ নেমটো দিব। তাৰপিছত আপোনালোকে সিলেক্ট ষ্টেট, আপোনালোকৰ ষ্টেট দিব, তাৰপিছত ডিষ্ট্ৰিক্ট দিব, তাৰপিছত ডেট, আপোনালোকে কোনটো ডেট ইয়াত বহুৱাব লাগিব। ইয়াত আপোনালোকে চাওক, আই এম অৰ্ডিনাৰী ৰেচিডেণ্ট এট দ্য এড্ৰেছ গিভেন এবভ চিন্স, চ'ত বিয়াৰসকল আপোনালোক নতুনকৈ আহিছে, আপোনালোকে কিমান দিন হৈছে আপোনালোক নতুনকৈ যিখন এড্ৰেছত যিখন ঠাইত আপুনি আহিছে সেই ডেটটো আপোনালোকে ইয়াত দি ল'ব। কোন তাৰিখত আপোনালোকে যিখন নতুন ঠাইত আহিছিলে সেই ঠাইখনে আপোনালোকে ইয়াত এড্ৰেছ দিব। তাৰপিছত বিয়াৰসকল ইয়াত আপোনালোকে চাওক, এড্রেস অফ আর্লিয়ার প্লেস অফ অর্ডিনারি রেসিডেন্ট ইফ অ্যাপ্লাইং ডিউ টু শিফটিং ফ্রম অ্যানাদার কনস্টিটুয়েন্সি, তো বিয়ার্সকল আপনাদের প্রথমতে যত আসলে আপনাদের আর্লিয়ার এড্রেসটা আপনাদের ইয়াত দি লব, যত আপনাদের প্রথমতে আপনাদের এড্রেস আসলে যত প্রথমতে আপনাদের আসলে সেই ঠাইখনের আপনাদের ইয়াত এড্রেস আপনাদের দিব লাগিব। স্টেট দিব, আপনাদের অ্যাসেম্বলি দিব, তারপর হাউস নাম্বার দিব, স্টেট স্ট্রিট এরিয়া লোকালিটি, টাউন ভিলেজ, পোস্ট অফিস, পিনকোড, ডিস্ট্রিক্ট, গোটেইখিনি আপোনালোকে ইয়াত দি ল'ব। য'ত আপোনালোক প্ৰথমতে আছিল আপোনালোকৰ আৰ্লিয়াৰ এড্ৰেছটো আপোনালোকে ইয়াত বহুৱাই ল'ব। তাৰপিছত বিয়াৰসকল আপোনালোকে ধুনীয়াকৈ গোটেইখিনি আপোনালোকে এবাৰ চাই ল'ব, আপোনালোকৰ সকলোখিনি ঠিক আছেনে নাই আপোনালোকে এবাৰ চাই ল'ব। তো গোটেইখিনি যদি আপোনালোকৰ ঠিক আছে তেন্তে বিয়াৰসকল আপোনালোক লাষ্টলৈ আহিব। তো বিয়াৰসকল লাষ্টত ইয়াত আপোনালোকে দেখিবলৈ পাইছে প্লেচ, যাৰ পৰা আপোনালোকে আবেদনটো কৰি আছে আপোনালোকে প্লেচটো লিখি তাৰপিছত আপোনালোকৰ কেপচা এটা আহিব, আপোনালোকে কেপচাটো বহুৱাই আপোনালোকে ছাবমিটত ক্লিক কৰি দিব। যেতিয়া বিয়াৰসকল আপোনালোকে ছাবমিটত ক্লিক কৰি দিব, যেতিয়া আপোনালোকৰ এপ্লিকেশ্যনখন ছাবমিট হৈ যাব, তেতিয়া বিয়াৰসকল আপোনালোকৰ সন্মুখত আপোনালোকৰ একনলেজমেণ্ট ৰিচিপ্টখন আহি যাব, আপোনালোকক এটা একনলেজমেণ্ট নাম্বাৰ দিয়া হ'ব। এই একনলেজমেণ্ট নাম্বাৰটোৰে আপোনালোকে বিয়াৰসকল নেক্সটত আপোনালোকে ট্ৰেকিং কৰি চাব পাৰিব, গোটেইখিনি আপোনালোকে গম পাই যাব। এই আপোনালোকৰ এইটো ৰেফাৰেন্স আইডিৰে গোটেইখিনি আপোনালোকে গম পাই যাব আপোনালোকে ট্ৰেকিং কৰি। তো বিয়াৰসকল এইখন আপোনালোকে চিম্পলি হিচাপত প্ৰিণ্ট কৰি আপোনালোকে ঘৰত ৰাখি দিব, আপোনালোকৰ বিয়াৰসকল এইখন নেক্সটত আপোনালোকৰ দৰকাৰ হ'ব। চ' বিয়াৰসকল এইখন আপোনালোকে প্ৰিণ্ট কৰি ৰাখি দিব। তো বিয়াৰসকল আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পালে। এনেকৈ বিয়াৰসকল আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি যদি আপোনালোকে এখন কনষ্টিটুৱেঞ্চিৰ পৰা আন এখন কনষ্টিটুৱেঞ্চিলৈ আপোনালোকে নাম ট্ৰান্সফাৰ কৰিব বিচাৰিছে, এখন সমষ্টিৰ পৰা আন এখন সমষ্টিলৈ যদি বিয়াৰসকল আপোনালোকে নাম ট্ৰান্সফাৰ কৰিব বিচাৰিছে, এনেকৈ বিয়াৰসকল চিম্পলি হিচাপত আপোনালোকে নাম ট্ৰান্সফাৰ কৰিব পাৰে। তো বিয়াৰসকল আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পালে। তো বিয়াৰসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰ্মেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ আজিৰ ইনফৰ্মেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে। যদি আজিৰ ইনফৰ্মেশ্যনটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিব, আৰু বিয়াৰসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু বিয়াৰসকল যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে বিয়াৰসকল মই যেতিয়া এইটো চেনেলত নতুন নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত ন'টিফিকেশ্যন যায়। চ' বিয়াৰসকল আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বিয়াৰসকল আজিলৈ আহিছোঁ, নমস্কাৰ, জয় অসম, বাই বাই, টেক কেয়াৰ গাইজ।